চ' হেল্ল' ফ্ৰেণ্ড আমি ল'গাৰি দিম ক্লাছ কৰি ফাৰ্ষ্ট ক্লাছ আপোনাৰ নিশ্চিতভাৱে দেখি চাৰি থাকে দেখোন ফাৰ্ষ্ট ক্লাছ প্ৰপৰ্ট গুড়া আমি ডিছকচন কৰিলে তাৰ সৈতে কিছু কুৱেশ্বন ডিছকচন কৰিলে তো আপোনালোক প্ৰপৰ্টগুড়া নিশ্চিতভাৱে মনে ৰখি থৈ এই প্ৰপৰ্ট কুইকি আজি আছে অধিকা প্ৰব্লেম আমি চল্ভ কৰিবা ত আ ফ্ৰেণ্ড দেখোন ফাৰ্ষ্ট কুৱশ্চন আমি চল্ভ কৰিব আমাৰ এই টাইপৰ মধ্য কোচ্চন এক্সামৰে আছিলে তো এই টাইপ যদি কোয়েশন আপনার আসে তাহলে তাকে আমি কমিটি সলভ করা এখন কোয়েশনটা কোম্পানি না লগ ডবল লগ রয়েছে লগ লক টু দি বেস এবং এটার বেস আপনার টু রয়েছে বুঝি হলা না কে লোটি ফাইভ টু দি এবং এটি আপনার বেস টু রয়েছে তাহলে এই প্রকার কোয়েশ্চেন কমিটি সলভ করবে না ফার্ট আপনার এই পার্টটা কলভ করে দেবে এই পার্টাকে ফার্স্ট আপনার সলভ কলাপরে সেকেন্ড পার্টটি আপনার সলভ করবে তো আসন্ত সলভ করিয়া দেখুন এই আমি যদি সলভ করা এটা টোয়েন্টি ফাইভটা কে ফাইভ্র পাওয়ার টু হয়ে যাব দেগ রে জানিস তার প্রপর্টিস কন পাওয়ারটা ফার্ট পড়ে আসে তাহলে এটা সলভ করলে কত হব সলভ তোমার এই পার্টা আসুছি টু লগ ফাইভ টু দি বেস ফাইভ তাহলে এটা কটি যদি বেস এবং এই ভ্যালু যদি আপনার সমান রয়ে ত' সেইটা ৱান হোৱে অলৰেডি আপোনাৰ প্ৰপৰ্ট পঢ়ি চাৰি দেন আপোনালোকৰ এই আছা টু ত'লে এই পাৰ্টাৰ ভাল্যু আপোনাৰ কেতিয়া পাইলে টু ভেলু পাইলে নেক্সট দেখোন চেকেণ্ড পাৰ্ট টি আমি চল্ভ কৰিব চল্ভ কলে কেতিয়া হ'ব এইটোৱে লগ আপোনৰ লগ টু বেছ টু দেন এইটা এনচৰ হ'ব ওৱান কেতিয়ে ইজি থাকে পিলা বুজি পাৰিল কেতিয়া চল্ভ কৰিব ন যদি ডবল লগ কি্ৰিপুল লগ যে কোনো আপোনাৰ যদি লগ মল্টিপুল লগ যদি আপোনালোকৰ ৰৈ থাকে ত'লে ক' কৰিবাষ্ট আগুৱো চল্ভ কৰি আছিবা ফাৰ্ষ্ট এই পাৰ্টিটো চল্ভ কৰাৰ্ট তাৰপৰা যদি আও কিছু লগ থাকে ত' এই পাৰ্টিটো চল্ভ কৰি থে বুজাল আছো নেক্সট কোচ্চন যোৱা নেক্সট কুৱশ্চন দেখ দুই নম্বৰ কোৱশ্চন ক' কোৱা দুই নম্বৰ কোৱশ্চন দিয়া যায় লগ এক্স স্কুৱাৰ টু দ্বি বেছ টু ইস কে না লগ এক্সে স্কোয়ার টু দি বেস টু তাহলে ভ্যালু আমি কাহ এক্সর ভ্যালু কে কুয়া যাই এক্সর ভ্যালু কঠিপণ না এস র ভ্যালু কঠিপলে দেখ এইটা আমি লগারিদিম ফর্মে রয়েছি কেউ ফর্মে আছে না এটা আমার লগারিদিম ফর্ম অ তাকে আমি এক্সপোনেনশিয়াল ফর্ম যদি কনভর্ট করিয়া তাহলে আমার সলভ হয়ে যাব ফর্ম করা যায় মানে সব শিখি অলরেডি দেখুন সলভ করা

ସିକ୍ସଟି ଫୋର୍ ଦେନ୍ ଏକ୍ସ ଇକ୍ୱାଲ୍ ଟୁ କେତେ ହେବ ସ୍କ୍ୱାରୁଟ୍ କରିଦିଅ ସିକ୍ସଟି ଫୋର୍ରୁ ସିକ୍ସଟି ଫୋର୍ର ସ୍କୟାରରୁଟ୍ ଯଦି ତୁମେ କରିଦେବ ସେଇଟା କେତେ ଆସିବ ନା ତୁମର ପ୍ଲସ୍ ମାଇନାସ୍ ଏଇଟ୍ ହେବ ବୁଝିଲା କେତେ ନା ପ୍ଲସ୍ ମାଇନାସ୍ ଏଇଟ୍ ଦେଖିବ ତୁମର ଅପସନ୍ରେ ଡାଉଟ୍ ଅପସନ୍ ରହିବ ପ୍ଲସ୍ ଅପ୍ ଏଇଟ୍ ମଧ୍ୟ ରହିଥିବ ମାଇନାସ୍ ଏଇଟ୍ ମଧ୍ୟ ରହିଥିବ ଏବଂ ପ୍ଲସ୍ ମାଇନାସ୍ ଏଇଟ୍ ମଧ୍ୟ ରହିଥିବ ତାହେଲେ ସେଇ କେସ୍ରେ ତୁମେ କ'ଣ କରିବ ପ୍ଲସ୍ ମାଇନାସ୍ ଏଇଟ୍କୁ टिक टिक् करते प्लस माइनस एट रही प्लस माइना एइट कु टिकदि अपस प्लस माइ प्लस माइनस एट ना केवल प्लस एट रहीस प्लस एट कु चूज कर बुझला नेक्स्ट क्वेश्चन नेक्स्ट क्वेश्चन देखें तीन नंबर क्वेश्चन कौन कहा तीन नंबर क्वेश्चन में देख एगे से टाइप रो डबल लक क्वेश्चन रही डबल लक কিন্তু আপোনালোকৰ ভেলু ৰৈছে এক্সৰ ভেলু কাঢ়িব কোৱা যায় ক' কৰিছে লগ লগ এছ টু দ্বি বেছ থ্ৰী এঠাই মানে ক' কৰিব না দেখ কেতিলভ কৰিবা এইটা এই আমি এক্সপনেন্সিয় ফৰ্মৰে চেঞ্জ কৰিল্ভ কৰি পাৰিবা নহ'লে ক' কৰিব ফাৰষ্ট পাৰ্ট কু ফাৰ্স চল্ভ কৰিলভ কৰি পাৰিবা ত আচোন ফাৰ্ষ্ট পাৰ্ট কু আমি চল্ভ কৰিব ফাৰষ্ট দেখন্ত কেতিয়া চল্ভ কৰিব আমি কণ কৰিব লগ এ টু দি বেছ থ্ৰী ইয়ালু এ বুলি ধৰিদবা কণ ধৰবা ন তাক এ বুলি আমি ধৰি নবা যদি এ বুলি ধৰি না আম পাখে কেতিয়া ৰোগ এ বেছ টু ইল টু টু বুজি এই পাৰ্ট কু আমি এ বুলি ধৰি না দে আম পাখে ৰে লগ এ বেছ টু ইয়ালু টু এ ৰ ভেলু কেতিয়া হ'ব এ ৰ ভেলু ইকুৱা টু এসপনেন্সিয় ফৰ্মে আমি কনভৰ্ট কৰিব তাক

এক্স ইকুৱে থ্ৰী ৰুজি এক্স ৰ এক্স ইকুৱ থ্ৰী ৰ ফ'ৰ তাৰ ভেলু কেতিয়া আচিব যদি তাক আমি চল্ভ কৰিব তিনি ন ন তিনি সতৈছ সতৈছ তিকাশী তেল আমাৰ এন্সৰ কেতিয়া আচিব একাআশী বুজি এক্সৰ ভেলু আমাক কাঢ়িবেলু কেতিয়া এই বুজি ক্লিয়ৰ অ'কে নেক্সট কুৱশ্চন চাৰি নম্বৰ কোৱশ্চন দেখ চাৰি নম্বৰ কোৱশ্চন তোমাৰ ক' কোৱা ন ল'গ টেন ফৰ্টি ফাইভ ডিগ্ৰী কোৱা যায় টেন ফৰ্টি ফাইভ ডিগ্ৰী বেছ দিয়া ফাইভ আপোনালোকৰ তো এই প্ৰকাৰ কোৱশ্চন কু কেতি চল্ভ কৰাৰ আপোনালোকৰ যদি ট্ৰিগনোমেট্ৰিক আপুনি লগাৰিডিম সৈতে ট্ৰিগন'মেট্ৰিক ৰূপ কেমি চল্ভ কৰো সল্ভ কৰিব বহুত ইজি দেখোন এঠাই টান ফৰ্টি ফাইভ ৰৈছে টেন ফৰ্টাইভ ৰ ভেলু কেতে

এইটো আমি ইজি চল্ভ কৰাৰ দেখ এইটোক কেমি চল্ভ কৰাৰ্ট এই পাৰ্টাক সলভ কৰিব তাৰপৰা এইটাক চল্ভ কৰিব তাৰপৰা এইটা এইটাক বুজিহেলা ফাৰ্ষ্ট এই পাৰ্টাক চল্ভ কৰিবা এই যে বাৰ তুমি দেখুছ এইটা কাহাৰ পাৱাৰ টু ৰ কোৰ হ'লে পাঁচশ বাৰ হ'ব ন টু ৰ নাইন পাৱাৰটা হ'ব পাঁচশ বাৰ বুজিহে লগ্ৰে পাৱাৰটা ক' হে আকৌ আছে বুজিহেলা দেন এই টু টু ৰজিব বুজিহে ক' ক' এইটা হ'ব তোমাৰ ফাৰ্ষ্ট এই পাৰ্টাক চল্ভ কৰিব আমি লগ টু ৰৱাৰ নাই বেছ ৰহিবু লক পাৱাৰটা আকৌ আছে দেন এইটা কেতে হ'ব নাইন লক টু বেছ টু এই পাৰ্টা হ'ব ওৱান ত'লে তোমাৰ এই ৰা ৰেষ্ট নাইন ত'লে ট'টাল তোমাৰ এই পাৰ্টা চল্ভ কলা তোমাৰ ৰতে ন লক নাইন বেছ থ্ৰী বুজিহে এব এইটাক নাইনটা কেতিয়া থ্ৰী ৰ টু এগে টুটা কো আসব এই পার্টটা তোমার রেস্ট পার্টটা রয়ে য ওয়ান তাহলে এটি কেত পাইল তুমি এইটির পৌঁছলা বেড়ে কে তোমার পাখে না লগ টু টু দি বেস টু আসে তোমার রয়েছে লগ সরি ফাইভ তাহলে এই পটটা ওয়ান হব দে তোমার ফাইনা তোমার পাখে আইচি না ফাইনালি রয়েছে লগ ৱান বেছ ফাইভ এগেন লগ ৱানৰ ভাল্যু কোন ভেলু জিৰ' ত'লে ট'টাল ইকুৱেচনটা তুমি ট'টাললভ কলপে তোম পাখে এনচৰ কেতে আছি জিৰ' বুজি পাৰিলে কেতিয়ে ইজি আপোনাৰ ফাৰ্ট এই পাৰ্টা কুভ কৰবে দেন এইটাক দেন এইটোক দেন এইটোক বুজি এই তুমি নাইন আছুচোন নাইন ৰ এই আপোনালোকৰ টু আছুৰি তাৰপৰা ওৱান বুজি অ'কে দেন নেক্সট

দেখোন সেই প্ৰপৰ্টিছা কোন ৰৈ দেখোন এই প্ৰপৰ্টা সেই আপ্লিকেবল হ'ব পি বি ৰ পি টু দি বেষ্ট বি ইকুৱা টু পি হে বুজিহে ডাইৰেক্ট তোমাৰ সেই পি আছে বুজিহে তো এই প্ৰপৰ্টিছ কু ইউজ কৰিব আমি সেইঠি আছন্তু

ফাইভ হব বা তমে তাকু এক্সপোনেনশিয়াল ফর্ম এইটা এক্সপোনেল ফর্মে রয়েছে ভাবি তমে সলভ করপার তা যদি সলভ করিটা কমিটি হব তোমার তাকে লগারি দিনে কনভর্ট কর টোটালটা তুমি এই লগ এই এই লগটা কমে লগ বলে ভাবনি সেটা তুমি ভাব এক্সপোনেনল ফর্ম মানে এ টু দি পাওয়ার একস ইকাল টু বি এই ফর্ম রে অনেক এই মেথড্রে সলভ যদি এ মেথডে সলভ করছো কমিটি হব এটা এটা এক্সপোনেশিয়াল ফর্মে আছে তাকে লগারিদিম চেঞ্জ কলে কেমি না লগারে দিম ফর্মে চেঞ্জ কলে তোমর এটা হব লগ ফাইভ বেস আসব কেত থ্রি টু হব লগ এক্স বেস থ্রি এটা এটা কটি গলা তোমার এক্স ইকাল টু পাইল এক্স ইকাল টু ফাইভ বুঝি কে সলভ হব আপোনাৰ যদি লগ্ৰ ট'টাল প্ৰপৰ্টিজ যদি জানিচল আপোনাৰ যে কোনো মেথডৰে মলভ কৰি পাৰিব তাক বুজিলা আচন্তু বৰ্তমান নেক্সট কোৱশ্চন দেখিবা সাত নম্বৰ কোৱশ্চন সাত নম্বৰ কোৱশ্চন দেখন্তু ক' কৰি সাত নম্বৰ কোৱশ্চন এইটাইখন্তু বহুত ইজি ইয়াৰ প্ৰপৰ্ট নিশ্চিতভাৱে পঢ়ি থৈ এই কেমি চল্ভ কৰিবা ইয়াক চল্ভ কৰিব তুমি এই প্ৰপৰ্টা নিশ্চিতভাৱে জানি থগ এম বাই এন বেছ এ ইকুৱ ক' হ'লা যদি আপোনালোকৰ এম বাই এন ৰৈ থাকে মাইনছ হ'ল কেমি না লগ এম মাইনছ লগ এও লা না এই প্ৰপৰ্টিছ ছিল আপোনালোকৰ তো সেই প্ৰপৰ্টা এইউজ কৰিল্ভ কৰিবা দেখোন এইটো আমাৰ বেছ কেতে থ্ৰী থ্ৰী বেছ সমান ৰেনচন নাই বেছ সমান ৰেনচন নাই দেন ইয়াভ কৰিব লগ এই এই ৱান ডিভাইড বাই নাইন বেছ থ্ৰী এতিকি লেখি পাৰিবা সেই প্ৰপৰ্ট অনুসাৰে আমি লিখি পাৰিবা তাক নাইনৰে তাক কাটিলে কেতিয়া আছিছে নাইন দেন লগ নছি নাইন বেছ থ্ৰী বুজিহে লোক চল্ভ কলে এগেন নাইনটা থ্ৰী ৰে পাৱাৰ টু পাৱাৰ দেন এইটো চেঞ্জ কৰি আমি পাৰিবা কেতিয়া ল' থ্ৰী পাৱাৰ টু বেছ ৰ থ্ৰী পাৱাৰটা আগু পচ'লে কেতিয়া আছোঁ টু ত'লে ফাইনেল আমাৰ কেতিয়া হ'ব ন টু প্লছ টু

এটি আমি কেমতি সলভ করি নেক্সট কোয়েশন টু এটি কোম দিয়েছে না সেভেন পাওয়ার থ্রি টু বেস সেভেন কে না সেভেন পাওয়ার থ্রি লক টু বেস সেভেন রয়েছে এইটাকে কমিটি সলভ করা এইটাকে যদি আমি ডাইরে সলভ করি দেখো এ থ্রি রয়েছে থ্রিটা লগ রে কে হো যেহেতু পাওয়ারে থাকে বলে আকু আসা এই থ্রিটা আমি তারপর টু রি লেখিপার মানে এইটা আমি লেখা সেভেন লগ সেভেন লগ টু ৰ পাৱাৰ থ্ৰী এতিয়া লেখিহে এইটাক ট'টাল আমি ডাইৰেক্ট তাৰ ফৰ্মুচাৰী যদি আমি লিখি পাৰিব কেতিয়া লিখিব ফৰ্মুচাৰে যদি ডাইৰেক্ট লিখিব এনচৰ টু ৰ পাৱাৰ থ্ৰী ইকুৱা টু আমাৰ এইট হ'ব এনচৰ বুজি এইটাক কেমি আমি লেখিলো ন প্ৰপৰ্ট আমাৰ থাকিব লগ বি বেছ বি এটি পি ইকুৱালু আমাৰ প্ৰপৰ্টিজ এই প্রপর্টিজটা জাঁচান এই প্রপটিজ অনুসারে আমি তা লিপার তাহলে আমার আনসর কত হব এইট বুঝি ইার কেক্ট আনসর হব ওকে কোয়েশ্চেন নেক্সট নম্বর কোয়েশ্চেন সলভ

ত'লে ইয়াক পকাইলে কণ হ'ব লগ টেন ইণ্টু ফাইভ বেছ ৰহিবু মাইনছ লেণ্টি ফাইভ বেছ টু প্লছ বুজিহে ত'লে এইটাই মল্টিপ্লাই কলেগ ফিফটি বুজি পাৰিলে ফিফটি এগেন কেতিয়া ৰ লগ ফিফটি বেছ টু মাইনছ লগ টুৱেণ্টি ফাইভ বেছ টু প্লছ ওৱান ৰৈছে এইটাই মাইনছ ৰে ক' হু ডিভাইড কৰিহে ডিভাইড কৰি হ'ব ডিভাইড ফৰ্মু জানিছে এম বাই এন ফৰ্মু সেই ফৰ্মুটি বৰ্তমান পুট কৰিবা সেইটা পুট কৰি দিলে কেতিয়া হ'ব ন লগ ফিফ্টি বাই টুৱেণ্টি ফাইভ বেছ টু ৰা এইটাক কাটিদে টু দেখন্তু লগ ফিফটি বাই টুৱেণ্টি ফাইভ বেছ ৰৈছিল টু এইটাই কাটিদেলে টু দেন আমাৰ আচিব কেতেগ টু প্লছান ৰ প্লছ ৱান ইৱল টু টু আচিব আমাৰ ফাইনা আনছৰ বুজিহাল কেতিয়া ইজি ওৱান প্লছ ওৱান ইকুৱালু টু অ'কে দেন নেক্সট দেখন্ত দহ নম্বৰ কুৱেশ্যন দহ নম্বৰ কুৱেশ্যন ক' কৰিছে দেখোন এই টাইপৰ মধ্য কুৱেশচন আচিব এই টাইপৰ কোৱশ্চন কোনো কেমি চল্ভ কৰুগুড়া ক'ৰ ৰ বেছ ফাইভ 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 ৰগেন বেছ চেম ৰ

পাঁচ পঞ্চা পঁচিছ তিনি চাৰি তিনি বাৰ কটি গ'ল ট'টাল কটি গল আম পাখে ৰতে ৱান বাই ফাইভ দেখোন কেতিয়া ৰান বাই ফাইভ হ'ল বেছ ৰ ফাইভ ৱান বাই ফাইভটা ফাইভ টু দি পাৱাৰ মাইনাছ ৱান লেখিহে বেব বুজি ত'লে এইটা হ'ব লগ ফাইভৰ পাৱাৰ মাইনাছ ৱান বেছ ফাইভ মাইনাছ ৱানটাই আকৌ আচিব ত'লে ফাইনা আনচৰ আমাৰ হ'ব মাইনছ ৱান

বেস সেম রয়েছে এগেন সবুড়া প্লস রে রয়েছে তাহলে তাকে আমি সলভ করি কমিটি তাকে সলভ করা দেখুন সবগুলা মল্টিপ্লাই রে লেখার এগেন দেখ না লোক বেস ফাইভ লেখিদা তাপরে ওয়ান বাই টু ইন্টু টু না মল্টিপ্লা বাই টোয়েন্টি ফাইভ পর্যন্ত টু বাই টু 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 কটি গ'ল থ্ৰী থ্ৰী কটি গ'ল ফ'ৰ ফ'ৰ এই ভা কটি কটি যাব লাষ্ট কেতে এই টুৱেণ্টি ফ'ৰ থাৰ্টি থ্ৰী বাই টুৱেণ্টি ফ'ৰ গোটেই ৰহিব্টি ফ'ৰ এইটাবি কটি যাকি ৰ তোমাৰ ৰহিব টুৱেণ্টি ফাইভ ৰোমৰ উপৰে কেতে ৰচি ৱান ৰ বুজিহে এতিয়া কেতে ৱান ৰজি তোমাৰ উপেৰে আৰু লাষ্ট তোমাৰ টুৱেণ্টি ফাইভ তলে ৰকি ৰেষ্ট যা সব ৰা সবুগুৰা তোমাৰ ক্যানচল হৈগল ত' ফাইনা তোমাক কেতে ৰ लग वाई ट्वेंटी फाइव बेस् रुझीला के रग वाई ट्वेंटी फाइव बेस फाइव रोम पाखे फाइनाली दे ट्वेंटी फाइव जो अच्छी युम ट्वेंटी फाइव टाक ले फाइव टू दि पावर माइना टू लेखिपरिया बेस्टा को बेस्टा सरी वा बै ट्वेंटी फाइव टाक फाइव टू दि पावर माइनस टू लेखा या लगे पकेबा के लग फाइव टू दि पावर माइनास टू বেছ ফাইভ এগেন মাইনছ টুট ফাৰ্ষ্ট কু পাই আছিব লপৰ্টিজ অনুসাৰে দেন আনচৰ তোমাৰ কেতিয়া মাইনছ টু বুজি ইজিলি চল্ভ হ'ল তো এই আমি কিছু কোচ্চন ভেৰিয়েচন টাইপৰ কোৱশ্চন আমি চল্ভ কলো তুমি আও কিছু অধিকা কোচ্চন চল্ভ কৰো আজি এঘাৰটা কোৱেশন হি আপোনালোক আ কোৱেশচেন আমি ডিছকচন কলোঁ এব আ গোটেই আপোনৰ প্ৰপৰ্ট ৰৈছে প্ৰপৰ্টা কোনো ডিছকচন কৰি দবা লাষ্ট্ৰ তো আচন্তু

কমিটি দেখুন এটা লেখা হইছে যেমন আমি লেখিপার এটা লগ এস যদি আমি কোশি প্রকার বেস ইউজ নকা তাহলে মধ্যে সেটা কমন বেস বলে আমি তাহলে লগ এক বাই লগ এ ফর্মুলাটা মনে রকি ইউজফুল ফর্মুলাটে এইটা তো এই ফর্মুলা কি আমি নেক্সট যে আগে প্রপ আছে যে বেস্র পাওয়ার ফর্মুলা তা আমি ডিসকসন করা তো সেইটা দেখতো সে ফর্মুলাটা এইটা বেস পাওয়ার ফর্মুলা বহুত ইম্পর্ট্যাট আপনার যদি এটা মনে রকিদে কোয়েশ্চেন যদি আপনার পড়ে ডাইরেক্ট আপনার সলভ করে দেবে কোশি প্রকার আপনার সলভ করা পড়ব না ডাইরেক্ট আনসর দেখি টিক করবে বুঝে দেখুন ফর্মুলাটি ফর্মুলাটি রয়েছে লগ এম বেস এ তার পাওয়ার কে ইকাল টু ওয়ান বাই কে লগ এম টু দি বেস এ বুঝলা তো এটা কে প্রুভ করি আমি কেমিটি দেখোন এইটাক আমি তাৰ লেফ্ট হেণ্ড চাইড আমি তাৰ কোন কৰিবা ন বেচেঞ্জ ফৰ্মুলা পকে বা ইয়াক বেষ্ট চেঞ্জ ফৰ্মু পকেই কণ হ'ব না লগ এম বাই লগ এ টু দি পাৱাৰ কে ইয়াৰ বেছ আমি নেবা এ এঠি বেছ নেবা এ বুজিহে বুজি পাৰিলে যদি আপোনাৰ ক'ব যে বেছ কাইকি এ নেবা বেছ আমি অন্য় বেছি ঠিক আছে আমি অন্য কোণস বেস মধ্যপার তো আমি দেখ এ বেস যদি নেওয়া দে পাওয়ারটা কোব আগু পড়ে আসব লগাড়ি দিম তো আগু পড়ে আসলে এটা হব লগ উপরটা রস এ বাই এটি কে আকু আসব লগ এ বেস এ তাহলে এ এ যেহেতু যদি সান রয়ে এটা কে হব ওয়ান হয়ে যাব তাহলে আমি কে পাইল लग एम बेस ए डीभैड बै के डायरेक्ट लेखिपरिया वन बै के लिखा वाने ब के लग एम बेस ए जोटा ये लिखा जा बुझिला केमी आसी ना बुझीला यू आम सल्व करने बेस चेज फर्मूलार पकई कि सल्व कले आम सेकेंड पार्टा पाई बुझीला यह आसूँ ए फर्मूलाटी को निश्चित तो मन रखिए देखूँ एमें अलग बेस नहीं कि চল্ভ কৰিব এ বেছ ননেকি এইটো চল্ভ কৰিবা লগ যদি বেছ চেঞ্জৰে পকেবা লগ এম তলে ৰগ এ টু দি পাৱাৰ কে আমি বেছ বি নবা বুজিহে এবে বেছ বি নেপেৰে কেটাত কণ হ'ব পাৱাৰে আকৌ আচিব দেন দেখন্তু লগ এম বেছ বি ডিভাইড বাই কে লগ এ বেস বি রা ওয়ান বাই কে আমি ফার্স্ট লিখি দেবা ওয়ান বাই কে দেখ ওয়ান বাই দেন এই পার্টটা আম লক্ষ্য কর এইটা কেস চেঞ্জ রেকেন্ড অবস্থায় অনেক বেস চেঞ্জ সেকেন্ড অবস্থা মানে তার বেস্ট চেঞ্জ কলাপরে যে অবস্থা আছে। সেই অৱস্থা ৰচি তাক প্ৰিভিয় অৱস্থা যদি নিযা ক'ব ডাইৰেক্ট আমি তাক লিখি পাৰিবা লগ এম বেছ এই যি টৰ্মটাই ৰ যিহেতু আমাৰ বেচ সমান ৰ বুজিহে তাৰ ক' আমাৰ ফাইনা পাইলো এনচৰ বুজিহে যে কোন ৱেৰে চল্ভ কৰি হ'ব বুজিহে মেইন হ'ল তুমি প্ৰপৰ্টিছ কু মনে ৰখিব আৱশ্যক बुझिपारे जदि बेस पावर थी ताकू तुम तो डायरेक्ट वन बै के आकार लेखीदे कि डायरेक्ट लिखीद बुझेगा जदि तुम तो क्वेश्चन रही था लग एम पावर एन दे था एगे बेस रवर मध के दे था बुझेगा तुम कमिखारी ना बेस जोटा रही था हुए वन ब সরি আখ লগ এম পাওয়ার এন বুঝলা বেস এ এর পাওয়ার কে এইটি উপরে যে পাওয়ারটা থাকে সে কোন হবে ফার্স্ট কো আসে তাহলে তাকু ফার্স্ট লিখে দেবা এন বাই যেটা বেস বেসর পাওয়ার জি থাকে সে কোন হবে 1 বাই 1 বাই কি সেই পাওয়ারটা আসে ফার্স্ট কো আসে এই পাওয়ারটা ওয়ান বাই হয়েকি ফার্স্ট কসে তাহলে ওয়ান বাই হয়েকি আসলে এন বাই কে লগ এম বাই এ এত লেখি হব বুঝি কি বুঝি হলানি কন না লগ এম রওয়ার এন আস্র পাওয়ার পাওয়ার কে যদি রয়েছে বেসর পাওয়ার রয়েছে এবং যে ভ্যালু কাড় তার পাওয়ার রয়েছে তাকু তুমি ডাইরেক্ট কমি লেখি না যে

আশা কৰোঁ নিশ্চিতভাৱে পচন্দ আচিব ক্লাছ টি যদি পচন্দ আচিব গোটেই হৃদয়ৰ সৈতে লাইকটি দে কমেণ্ট কৰিব ভুলিব নেকি যে আপোনাক ক্লাছা কেতিয়া লাগিলা ছানেলু যদি সব্সক্ৰাইব কৰি নাহি চেনেলটো সবসক্ৰাইব কৰি নেবেবে ফ্ৰেণ্ড মানুহ চেয়াৰ কৰিব ভুলিব নেকি থেংক ইউ